অন্যতম এটা ব্রেকিং নিউজ লৈ আহিছো আৰু এইবাৰ আতাসু নেতাই নাক কাটিছে জাতীয় সংগঠনৰ কিয়নো স্বামী নথকাৰ সুযোগ লৈ মহিলাৰ হৈতে কুকাণ্ড কৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী আতাসু নেতাৰ বিৰুদ্ধে এই মুহূৰ্তত আমি সবিশেষ আপোনালোকক জনাম ৰাজ্যত পুনৰ জঘন্য ঘটনা এইবাৰ ধেমাজিৰ এই খবৰ ধেমাজিত আতাসু নেতাই নাক কাটিলে জাতীয় সংগঠনৰ স্বামী নথকাৰ সুযোগ লৈ ঘৰত স্বামী নাছিল আৰু সেই স্বামী নথকাৰ সুযোগ লৈ মহিলাৰ সৈতে কুকাণ্ড কৰাৰ অভিযোগ উত্থাপন হৈছে ধেমাজিৰ সিসিবৰগাঁও আঞ্চলিক সমিতিৰ সভাপতি উৎপল গগৈক ইতিমধ্যে আটক কৰা হৈছে নিশাৰ ভাগত ঘৰত কোনো নথকাৰ সুযোগ লৈ মহিলাক শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ অসহায় মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজে আটক কৰিছে আতাসুৰ সভাপতি উৎপল গগৈ গছত বান্ধি স্থানীয় ৰাইজে উৎপল গগৈক দিছে লপা থপা ঘটনা সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে আতাসু নেতা উৎপল গগৈক আটক কৰিছে আমি জনাই আছো খোদ জাতীয় সংগঠনৰ নেতাৰ হাতত এই সুৰক্ষিত নহয় নেকি আজিৰ অসমৰ মহিলা এইজন স্ক্ৰীণত আপোনালোকে দেখিছে উৎপল গগৈ আমি কেইখনমান স্থিৰচিত্ৰ দেখুৱাইছো এইজনেই হৈছে উৎপল গগৈ যি জাতীয় সংগঠনৰ এগৰাকী নেতা ধেমাজিৰ সিসিবৰগাঁও আঞ্চলিক সমিতিৰ সভাপতি উৎপল গগৈ এইবাৰ নিশা ঘৰত স্বামী নথকাৰ সুযোগ লৈ এগৰাকী অসহায় মহিলাক সৈতে কুকাণ্ড কৰাৰ অভিযোগ উত্থাপন হৈছে স্ক্ৰীণত আমি দেখুৱাইছো এইজনেই হৈছে উৎপল গগৈ উৎপল গগৈক নিশাৰ ভাগতে স্থানীয় ৰাইজে গছত বান্ধি উত্তম মধ্যম সোধাইছে লপা থপা দিছে স্থানীয় ৰাইজে জাতীয় সংগঠনৰ নেতাই যদি এনেধৰণৰ কাণ্ড সংঘটিত কৰে তেনেহলে অসমৰ নাৰীৰ নিৰাপত্তা কত ঘৰত কোনো নথকাৰ সুযোগ লৈ এইজন আতাসুৰ নেতা সিসিবৰগাঁও আঞ্চলিক সমিতিৰ সভাপতি উৎপল গগৈয়ে কুকাণ্ড সংঘটিত কৰিছে আমি দৃশ্য দেখুৱাই আছো এয়া সিসিবৰগাঁও আঞ্চলিক সমিতিৰ সভাপতি আতাসু নেতা উৎপল গগৈ অসহায় এগৰাকী মহিলাক নিশাৰ ভাগত ঘৰত কোনো নথকাৰ সুযোগ লৈ কুকাণ্ড কৰাৰ অভিযোগ উত্থাপন হৈছে ধেমাজিত আতাসু নেতাক এইগৰাকী উৎপল গগৈয়ে নাক কাটিছে জাতীয় সংগঠনৰ আমাৰ হাতত এটা এক্সক্লুচিভ দৃশ্য আঁকি পৰিছে নিশাৰ ভাগত ৰাইজে কেনেধৰণে ধৰি লপা থপা দিছিল উৎপল গগৈক সেই দৃশ্য দেখুৱাই আছো আপোনালোকে স্ক্ৰীণত দেখিছে নিশাৰ ভাগত বহু মহিলাৰ সমান্তৰালকৈ ৰাইজে এনেধৰণে লপা থপা দিছে উৎপলক গছত বান্ধি থোৱা অৱস্থাত এইজন সাধাৰণ লোক নহয় এইজন জাতীয় সংগঠনৰ নেতা মহিলাৰ সৈতে কৰিবলৈ গৈ আটক হৈছে এইজন যুৱক এইজন সিসিবৰগাঁও আঞ্চলিক সমিতিৰ সভাপতি আতাসুৰ এইজন উৎপল গগৈ কেনেধৰণে নিশাৰ ভাগত স্থানীয় ৰাইজে গছত মহিলা কি যুৱক সকলোৱে এনেধৰণে একগোট হৈ উৎপল গগৈ আটক কৰি ৰাখিছিল আৰু তাৰপিছতে গতাই দিছে আৰক্ষী আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত আটক কৰিছে উৎপল গগৈ দৃশ্য দেখুৱাই আছে নিশাৰ ভাগৰ আমি জনাই আছো এই মুহূৰ্তৰ এই খবৰ এইবাৰ মহিলাৰ সৈতে কুকাণ্ড কৰিবলৈ গৈ আটক হৈছে আতাসু নেতা উৎপল গগৈ খোদ জাতীয় সংগঠনৰ নেতাৰ হাততে সুৰক্ষিত নহয় বা অসুৰক্ষিত অসমৰ নাৰী কিয়নো এইবাৰ ধেমাজিৰ পৰা আহিছে এই খবৰ নিশা স্বামী নথকাৰ সুযোগ লৈ ঘৰত কোনো নথকাৰ সুযোগ লৈ এগৰাকী মহিলাৰ সৈতে কুকাণ্ড কৰিবলৈ গৈ
আরক্ষীয়ে এনে ধরনের আটক করেছে এইজন আতাসুর নেতা বা সিসিবরগাঁও আঞ্চলিক কমিটির সভাপতি উৎপল গগৈ। মন্তব্য আছে আমার হাতত, ঘটনা সন্দর্ভত আগবাইছো। বোৱাৰীজনী দুৱাৰখন খোল বুলি ক'লোঁ, বোৱাৰীজনীয়ে বোলে কেঁচুৱা দুৱাৰ আমনি কৰিছে, ন দেৰি হৈছে বুলি ক'লে। তাৰপিছত দৰ্জাখন খুলি দিলে, খুলি দিয়াৰ পিছত আমি বিচাৰি ফুৰিছোঁ। তাক বিচাৰি পিনি বোৱাৰীজনী বিচনা তলতে পালোঁ। পাই পিনি আমাৰ দেউতাকে মই ধৰি পিনি লৈ আহিলোঁ। আহি ৰাইজে সকলোৱে চিঞৰ বাখৰ কৰা দেখি পিনি তাক ধৰি পিনি আমি বান্ধিলোঁ। বান্ধি মেলি পিনি পুলিচ মাতিলোঁ, গাঁওবুঢ়াক মাতিলোঁ। মাতি পিনি আমি থানালৈ চমজাই দিলোঁ। ওলাই গৈ ৰাইজে ভেটি পিনি ধৰিলোঁ সকলোৱে ধৰি পিনি। তাৰপিছত আমি নোৱাৰিলোঁ, তেওঁ দেউতাকে মই ৰখাব নোৱাৰিলোঁ। নোৱাৰি পিনি মোৰ আঙুলি এটাত দুখ পালোঁ। পাই পিনি বোৱাৰীজনীক মই কৈছোঁ, তই মাতি আনগৈ যা, সি পলাই পিনি গ'লগৈ যেন, ধৰি আনগৈ যা বুলি মই কৈছোঁ। তাৰপৰা দেউতাকে আকৌ বিচাৰি পিনি খেদি গ'লগৈ। গৈ পিনি সেই মানুহৰ ঘৰ লেটিনত সোমাই আছিলে, লেটিনৰ পৰা ধৰি আনিলে যেনিবা ৰাইজে, আনি পিনি বান্ধি পিনি থ'লে। কৈছে তুমি নহ'লে বিচনাত বহি থাকিব লাগিছে, তুমি চকী এখনত বহি থকালে ভাল আছিলে, তুমি কেলৈ বিচনাত লৈ সোমা লাগে সেনেকৈ বুলি কওঁতে, নহয় আপোনালোকে চবেই মাৰিবলৈ আছে। মই বোলো তোমাকো মাৰিবলৈ কোনো আহে, আহিছে জানো, নাই আহা, তেতিয়াহ'লে তুমি কেলৈ মিছা কথা কৈছা বোলো। তুমি বোলো হেৰি বোৱাৰীজনী বোলো দুৱাৰ খোল বুলি কৈ পিনি বোলো বিয়েৰ বটল এটা উলিয়াই পিনি খাই ল'লা, খাই লৈ পিনি তাৰপিছত বোৱাৰীজনী বোলো এনেকুৱা তেনেকুৱা কৰিলা বুলি মই সেনেকৈ বুলি কৈছোঁ। আৰু আমি বগাদৰ বুলিয়ে জানো বাৰু, সি একো নকৰে, এনেকৈ দালাল হয় পত্ৰত কিবা কিবি দালাল কৰি ঘূৰি ফুৰে। ভুক্তভোগী পৰিয়ালটোৱে এনেধৰণে মন্তব্য কৰিছে যে, স্পষ্ট কৰি দিছে মন্তব্যত যে, শৌচাগাৰত লুকাই থকা অৱস্থাৰ পৰাই আটক কৰিছে আৰক্ষীয়ে আৰু ৰাইজক গতাই দিছিল, ৰাইজে গতাই দিছিল আৰক্ষীক। আমি দৃশ্য দেখুৱাই আছো, নিশাৰ ভাগত গছত বান্ধি আতাসু নেতাক লপা থপা দিছে ৰাইজে। স্বামী নথকাৰ সুযোগ লৈ মহিলাৰ সৈতে কুকাণ্ড কৰিবলৈ গৈ ৰাইজৰ হাতত এনেধৰণে উত্তম মধ্যম খাইছে ধেমাজিৰ সিচিবৰগাঁও আঞ্চলিক সমিতিৰ সভাপতি এইজন, স্ক্ৰীণত আপোনালোকে দেখিছে উৎপল গগৈ। উৎপল গগৈ ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে আতাসু নেতা উৎপল গগৈ। খুদ জাতীয় সংগঠনৰ নেতাই এনেধৰণৰ কাম কৰিলে ক'ত সুৰক্ষিত হ'ব নাৰী, কিয়নো যিমানেই নিৰ্যাতনৰ খবৰ ৰাজ্যত আহিছে বা ৰাজ্যত যিমানেই নাৰী নিৰ্যাতন হৈছে তাক লৈ কিন্তু জাতীয় সংগঠনৰ জাতীয় দল সংগঠনবোৰে প্ৰতিবাদ সাব্যস্ত কৰি আছে যে নাৰীক সুৰক্ষা দিব লাগে। কিন্তু জাতীয় সংগঠনৰ নেতাই যদি এনেধৰণৰ কাৰ্যত লিপ্ত হয় তেনেহ'লে কি হ'ব? এয়া আৰক্ষীয়ে এনেধৰণে উৎপল গগৈক আটক কৰিছে। আমি নিশাৰ ভাগৰ দৃশ্যও দেখুৱাই আছোঁ। এটা শৌচাগাৰত লুকাই থকা অৱস্থাৰ পৰাই উৎপল গগৈক ৰাইজে ধৰি আনি গছত বান্ধি উত্তম মধ্যম সোধাইছিল। আমাৰ হাতত ভুক্তভোগী পৰিয়ালৰ মন্তব্য আছে, পুনৰবাৰ আগবঢ়াইছো। আমি বহু ফুলে বুলি আহি বোৱাৰীজনী দুৱাৰখন খোল বুলি ক'লোঁ, বোৱাৰীজনীয়ে বোলে কেঁচুৱাটো আমনি কৰিছে, ন দেৰি হৈছে বুলি ক'লে। তাৰপিছত দৰ্জাখন খুলি দিলে, খুলি দিয়াৰ পিছত আমি বিচাৰি ফুৰিছোঁ। তাক বিচাৰি পিনি বোৱাৰীজনী বিচনা তলতে পালোঁ। পাই পিনি আমাৰ দেউতাকে মই ধৰি পিনি লৈ আহিলোঁ। আহি ৰাইজে সকলোৱে চিঞৰ বাখৰ কৰা দেখি পিনি তাক ধৰি পিনি আমি বান্ধিলোঁ। বান্ধি মেলি পিনি পুলিচ মাতিলোঁ, গাঁওবুঢ়াক মাতিলোঁ। মাতি পিনি আমি থানালৈ চমজাই দিলোঁ। তাৰপৰা ওলাই গৈ ৰাইজে ভেটি পিনি ধৰিলোঁ সকলোৱে ধৰি পিনি। তাৰপিছত আমি নোৱাৰিলোঁ, তেওঁ দেউতাকে মই ৰখাব নোৱাৰিলোঁ। নোৱাৰি পিনি মোৰ আঙুলি এটাতো দুখ পালোঁ। পাই পিনি বোৱাৰীজনীক মই কৈছোঁ, তই মাতি আনগৈ যা, সি পলাই পিনি গ'লগৈ যেন, ধৰি আনগৈ যা বুলি মই কৈছোঁ। তাৰপৰা দেউতাকে আকৌ বিচাৰি পিনি খেদি গ'লগৈ। গৈ পিনি সেই মানুহৰ ঘৰ লেটিনত সোমাই আছিলে, লেটিনৰ পৰা ধৰি আনিলে যেনিবা ৰাইজে, আনি পিনি বান্ধি পিনি থ'লে। কৈছে তুমি নহ'লে বিচনাত বহি থাকিব লাগিছে, তুমি চকী এখনত বহি থকালে ভাল আছিলে, তুমি কেলৈ বিচনাত লৈ সোমা লাগে সেনেকৈ বুলি কওঁতে, নহয় আপোনালোকে চবেই মাৰিবলৈ আছে। মই বোলো তোমাকো মাৰিবলৈ কোনো আহে, আহিছে জানো, নাই আহা, তেতিয়াহ'লে তুমি কেলৈ মিছা কথা কৈছা বোলো। তুমি বোলো হেৰি বোৱাৰীজনী বোলো দুৱাৰ খোল বুলি কৈ পিনি বোলো বিয়েৰ বটল এটা উলিয়াই পিনি খাই ল'লা, খাই লৈ পিনি তাৰপিছত বোৱাৰীজনী বোলো এনেকুৱা তেনেকুৱা কৰিলা বুলি মই সেনেকৈ বুলি কৈছোঁ। আৰু আমি বগাদৰ বুলিয়ে জানো বাৰু, সি একো নকৰে, এনেকৈ দালাল হয় পত্ৰত কিবা কিবি দালাল কৰি ঘূৰি ফুৰে। 9:30 বজাত আমি বহুত ফুৰিলে বুলি